Psychology and education. Monobigan aru hikha. Monobigan harhante monobigan bulile. Ami monor oithoyonok buzipam. Monobigan mane hoise monor bigan honmot oithoyon. Aru monobigan hobdotu, bottoman homer, ba monobigan bihoi to bottoman homer at a proisonio gurtapuna bihoi. মনোবিজ্ঞানৰ নিৰ্দিষ্ট কোনো সংজ্ঞা দিব নোৱাৰি বিভিন্ন জনে বিভিন্ন ধৰণে মনোবিজ্ঞানৰ সংজ্ঞা দি থৈ গৈছে মনোবিজ্ঞানে মনৰ ৰহস্যৰ বিষয়ে আমাক বিজ্ঞানসন্মতভাৱে জনাত সহায় কৰে মনোবিজ্ঞান হ'ল মনৰ অধ্যয়ন মনোবিজ্ঞানৰ লগত শিক্ষাৰ সম্বন্ধ আছে আৰু বৰ্তমান সময় শিক্ষা ব্যৱস্থাটো হৈছে এটা শিশু কেন্দ্ৰিক শিক্ষা ব্যৱস্থা শিশু কেন্দ্ৰিক শিক্ষা ব্যৱস্থা মানে হৈছে তাত শিক্ষকৰ প্ৰভাৱতকৈ শিক্ষাৰ্থীৰ প্ৰভাৱ বেছি শিক্ষাৰ্থীয়ে কি ধৰণে শিকিব বিচাৰিছে বা শিক্ষাৰ্থীৰ ৰুচি অভিৰুচি কি তেওঁলোকৰ চাহিদা কি কি সেইখিনি পূৰণ কৰিবলৈ হলে আমাক মনোবিজ্ঞান লাগিব মনোবিজ্ঞানৰ ইংৰাজী প্ৰতিশব্দ হৈছে সাইকোলজি সাইকোলজি শব্দটো গ্ৰীক ভাষাৰ সাইকি এণ্ড লগোছ শব্দৰ পৰা আহিছে সাইকি মানে হৈছে আত্মা আৰু লগোছ মানে হৈছে অধ্যয়ন দ্য টাৰ্ম সাইকোলজি ডিৰাইভ ফ্ৰম গ্ৰীক ৱৰ্ড সাইকি এণ্ড লগোছ ৱেৰ সাইকি মিনছ সোল এণ্ড লগোছ মিনছ অধ্যয়ন লগোছ মিনছ ষ্টাডি অৰ চাইন্স সেইকাৰণে মনোবিজ্ঞানক আত্মাৰ বিজ্ঞান বুলি কোৱা হয় মনোবিজ্ঞানৰ কিছুমান মতবাদ পোৱা যায় বিভিন্নজনে দিয়া মতবাদৰ উপৰিও কেইটামান নিৰ্দিষ্ট চাৰিটা মতবাদ পুৰণিৰ পৰা চলি আহিছে প্ৰথম কথা হ'ল প্ৰথম মতবাদটো হৈছে চাইকলজি ইজ দ্য চাইন্স অফ চ'ল মনোবিজ্ঞান হৈছে আত্মাৰ বিজ্ঞান এই মতবাদটো গ্ৰীচ দেশৰ মনোবিজ্ঞানীসকলে 250,000 বছৰৰ আগতে মানি লৈছিল কিন্তু এই মতবাদটোৰ কিছুমান সমালোচনাৰ সন্মুখীন হৈছিল আৰু কালক্ৰমত এই মতবাদটো গ্ৰহণযোগ্য বুলি ধৰা নহৈছিল কাৰণ আত্মাৰ কোনো অস্তিত্ব নাই আত্মাৰ বিষয়ে কোনো অধ্যয়ন কৰিব নোৱাৰে সেইকাৰণে মনোবিজ্ঞানক আত্মাৰ বিজ্ঞান বুলি ক'লে ভুল হ'ব সেইকাৰণে এই মতবাদটো নাকচ কৰা হ'ল তাৰ পাছত আকৌ মনোবিজ্ঞান হৈছে মন সম্পৰ্কীয় বিজ্ঞান চাইকলজি ইজ দ্য চাইন্স অফ মাইণ্ড আৰু এই মতবাদটো 18শ শতিকাত মনোবিজ্ঞানীসকলে মানি লৈছিল মনোবিজ্ঞানক মনৰ অধ্যয়ন বুলিহে ক'ব বিচাৰিছিল এই ক্ষেত্ৰত দাৰ্শনিক হিউম মিল আৰু পেইন নামৰ দুজন তিনিজন মনোবিজ্ঞানীয়ে মনোবিজ্ঞানক মনৰ অধ্যয়ন বুলি ক'ব বিচাৰিছিল কিন্তু এই মতবাদটো কালক্ৰমত সমালোচনাৰ সন্মুখীন হৈছিল ইয়াত বহুতো কথা আহি পৰিছিল কাৰণ মনক অধ্যয়ন কৰিব নোৱাৰে আত্মাৰ যেনেকৈ অস্তিত্ব নাই তেনেকৈ মনৰো অস্তিত্ব নাই সেইকাৰণে মনোবিজ্ঞানক মনৰ অধ্যয়ন বুলি ক'লে অশুদ্ধ হ'ব তাৰপিছত আকৌ আহিলে মনোবিজ্ঞান হ'ল সচেতনতাৰ বিজ্ঞান চাইকলজি ইজ দ্য চাইন্স অফ কনচিয়াছনেছ এই মতবাদটো ডেকাৰ্টে নামৰ মনোবিজ্ঞানে কৈছিল মনোবিজ্ঞানক সচেতন মনৰ বিজ্ঞান বুলি কৈছিল কিন্তু ইয়াৰো কিছুমান সমালোচনা আহিছিল সমালোচনাখিনি হ'ল মনোবিজ্ঞানক সচেতনতাৰ বিজ্ঞান বুলি ক'লে শুদ্ধ হ'ব জানো কাৰণ মানুহৰ মনৰ তিনিটা ভাগ আছে দেৰ আৰ থ্ৰী পাৰ্টছ অফ মাইণ্ড কনচিয়াছ ছাবকনচিয়াছ আৰু আনকনচিয়াছ সচেতন অৰ্ধচেতন আৰু অৱচেতন মানুহৰ সচেতন মনৰ প্ৰভাৱ যিমান আছে তাতকৈ বেছি অচেতন মনৰ প্ৰভাৱ আছে আমি সচেতন মনেৰে কিবা এটা বিষয় জ্ঞান আহৰণ কৰিব পাৰোঁ আৰু সেই জ্ঞানখিনি আমি অচেতন মনত সংৰক্ষণ কৰি থওঁ আৰু প্ৰয়োজন সাপেক্ষে আমি অচেতন মনৰ পৰা সেই জ্ঞানখিনি আমি পাব পাৰোঁ সেইকাৰণে মনোবিজ্ঞানক সচেতন মনৰ বিজ্ঞান বুলি ক'লে শুদ্ধ নহ'ব তাৰপিছত এই মতবাদটো গ্ৰহণযোগ্য নহ'ল তাৰপিছত আহিলে একেবাৰে শেষত মনোবিজ্ঞান হ'ল মানুহৰ আচৰণ সম্বন্ধীয় বিজ্ঞান চাইকলজি ইজ দ্য চাইন্স অফ হিউমেন বিহেভিয়াৰ এই মতবাদটো হৈছে সকলোতকৈ উৎকৃষ্ট আৰু গ্ৰহণযোগ্য মতবাদ আৰু এই মতবাদটো মনোবিজ্ঞান যে আচৰণৰ বিজ্ঞান সেই মতবাদটো জে বি ৱাটছনে কৈছিল আৰু সেইকাৰণে জে বি ৱাটছনক মনোবিজ্ঞানৰ পিতৃ বুলি কোৱা হয় মানুহৰ আত্মাক অধ্যয়ন কৰিব নোৱাৰি মানুহৰ মনক অধ্যয়ন কৰিব নোৱাৰি মানুহৰ সচেতনতাক অধ্যয়ন কৰিব নোৱাৰি কিন্তু মানুহৰ বিহেভিয়াৰ বা আচৰণক অধ্যয়ন কৰিব পাৰি মানুহৰ আচৰণ চাইহে আমি সেই মানুহজনৰ মন কেনেকুৱা ধৰণৰ হ'ব পাৰে আমি সেই বিষয়ে
অনুমান কৰিব পাৰো সেই কাৰণে এই মতবাদটো গ্ৰহণ যোগ্য বুলি কোৱা হৈছে মেন্টু কলে কৈছে যে মানুহ মনোবিজ্ঞান হৈছে মানুহৰ বাহ্যিক ব্যৱহাৰৰ পৰ্যবেক্ষণ বুলি কৈছে আৰু মনোবিজ্ঞানৰ এই মতবাদটো সম্পৰ্কত এজন বিখ্যাত মনোবিদ সাইকোলজিষ্ট উডৱৰ্ড উডৱৰ্ডে কৈছে যে মনোবিজ্ঞানে প্ৰথমে হেৰুৱালে ইয়াৰ আত্মা তাৰপিছত হেৰুৱালে মনক তাৰপিছত হেৰুৱালে সচেতনতাক আৰু এতিয়া আছেগৈ মাথো আচৰণ মনোবিজ্ঞানৰ সম্পৰ্কত প্ৰথমখন গ্ৰন্থ 1590 খ্ৰীষ্টাব্দত ৰুডলফ গোকেলে লিখিছিল আৰু সেই গ্ৰন্থখনৰ নাম আছিল চাইকলজিয়া আৰু 1879 চনত 1879ত উইল হেলমউণ্টে লিপজিক বিশ্ববিদ্যালয়ত প্ৰথমবাৰৰ বাবে মনোবৈজ্ঞানিক পৰীক্ষাগাৰ স্থাপন কৰিছিল আৰু তাৰ পৰাই মনোবিজ্ঞানৰ পৰীক্ষা নিৰীক্ষা আৰম্ভ হৈছিল মনোবিজ্ঞানৰ বিভিন্ন সংজ্ঞা আছে কেইকেইটা মতবাদৰ উপৰিও বিভিন্ন ডেফিনেশ্যন আছে প্ৰথম স্কিনাৰে কৈছে যে স্কিনাৰৰ মতে জীৱক প্ৰদান কৰা যিকোনো ধৰণৰ সকলো প্ৰকাৰৰ পৰিস্থিতি আৰু প্ৰতিক্ৰিয়াকে মনোবিজ্ঞানে বিবেচনা কৰে বুলি কৈছে আৰু উডৱৰ্ড আৰু মাৰ্কুইছে কৈছে যে পৰিৱেশৰ লগত সম্বন্ধ থকা সম্বন্ধ ৰক্ষা কৰি ব্যক্তিয়ে কৰা কাৰ্য বা আচৰণৰ বিজ্ঞানসন্মত অধ্যয়নে হৈছে মনোবিজ্ঞান এতিয়া আহোঁ মনোবিজ্ঞানৰ ডিফাৰেণ্ট ব্ৰাঞ্চেছ অফ চাইক'লজি মনোবিজ্ঞানৰ বিভিন্ন ভাগ আছে বৰ্তমান সময়ত মনোবিজ্ঞানৰ লগতে বিভিন্ন ভাগবিলাকৰো প্ৰয়োজনীয়তা আহি পৰিছে প্ৰথমটো ভাগ হৈছে মনোবিজ্ঞানৰ সাধাৰণ মনোবিজ্ঞান মনোবিজ্ঞানৰ এই ভাগটোৱে মানুহৰ যিটো স্বাভাৱিক আৱেগ অনুভূতি বুদ্ধি আৰু ইয়াৰ পৰিমাপন সেইখিনি অধ্যয়ন কৰে আৰু মানুহৰ আচৰণৰ উৎস কাৰণসমূহ জানিব বিচাৰে তাৰপিছত আহিলে চাইল্ড চাইক'লজি শিশু মনোবিজ্ঞান বৰ্তমান সময়ৰ এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে চাইল্ড চাইক'লজি শিশু মনোবিজ্ঞান শিশু মনোবিজ্ঞানৰ ভাগটোৱে শিশুসকলৰ আচৰণ কেনেকুৱা সেইখিনি জানিবলৈ চেষ্টা কৰে শিশুৰ বিকাশত বংশগতিৰ প্ৰভাৱ কি পিতৃ মাতৃৰ প্ৰভাৱ কি বা লগৰীয়াৰ প্ৰভাৱ কি সেইখিনি জানিব পাৰোঁ তাৰপিছত আহিলে নেক্সট এবনৰ্মেল চাইক'লজি অস্বাভাৱিক মনোবিজ্ঞান এইটো এটা গুৰুত্বপূৰ্ণ শাখা যিটোৱে কি কৰে অস্বাভাৱিক মানুহৰ লক্ষণবিলাক কেনেকুৱা মানুহ অস্বাভাৱিক কিয় হয় অস্বাভাৱিকৰ কাৰণ কি কি সেইখিনি জানিবলৈ চেষ্টা কৰা হয় তাৰ লগতে এই অস্বাভাৱিক মানুহৰ ৰোগসমূহৰ বিষয়ে জানিব পাৰে তাৰ লগতে ৰোগসমূহ কেনেকৈ নাইকিয়া কৰিব পাৰি কিহৰ কাৰণে হৈছে সেইখিনিৰো ব্যৱস্থা কৰা হয় তাৰপিছত আহিলে এডুকেশ্যনেল চাইক'লজি এটা গুৰুত্বপূৰ্ণ শাখা হ'ল মনোবিজ্ঞানৰ শিক্ষা মনোবিজ্ঞান শিক্ষা মনোবিজ্ঞান হৈছে মনোবিজ্ঞানৰ এটা শাখা যিটোৱে মনোবিজ্ঞানৰ সাধাৰণ নীতি তত্ত্ব সূত্ৰক শিক্ষাত প্ৰয়োগ কৰা হয় আৰু সেই সূত্ৰ তত্ত্বখিনি প্ৰয়োগ কৰি কেনেকৈ শিক্ষাক অধিক ফলপ্ৰসূ কৰিব কি কি পদ্ধতি ব্যৱহাৰ কৰিব শিক্ষাত শিক্ষণীয় সঁজুলি কেনেকৈ নিৰ্বাচন কৰিব সেইখিনিৰ বিষয়ে জ্ঞান প্ৰদান কৰে তাৰপিছত আহিলে এইকেইটা ভাগৰ উপৰিও মনোবিজ্ঞানৰ আৰু কিছুমান ভাগ আছে যেনে জেনেটিক চাইক'লজি বংশানুক্ৰমিক মনোবিজ্ঞান ক্ৰিমিনেল চাইক'লজি অপৰাধমূলক মনোবিজ্ঞান আছে মনোবিজ্ঞানৰ লগত শিক্ষাৰ সম্বন্ধ আছে কাৰণ দুয়োটাই মনোবিজ্ঞান আৰু শিক্ষাই দুয়োটাই মানুহৰ লগত জড়িত মানুহৰ আচৰণৰ লগত জড়িত আৰু শিক্ষাত মনোবিজ্ঞানৰ প্ৰভাৱ আছে কাৰণ শিক্ষাক বৰ্তমান শিক্ষা ব্যৱস্থা যিহেতু চাইল্ড চেণ্ট্ৰিক বা শিশুকেন্দ্ৰিক আৰু সেই শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাত মনোবিজ্ঞানেহে প্ৰতিজন শিক্ষকক সহায় কৰিব পাৰে কাৰণ প্ৰতিজন শিক্ষাৰ্থী ব্যক্তিগতভাৱে বেলেগ বেলেগ হয় তেওঁলোকৰ ক্ষমতা সামৰ্থ্য বেলেগ বেলেগ ধৰণৰ হয় সেই গোটেইখিনি চাই কেনেকুৱা ধৰণৰ শিক্ষা পদ্ধতি ব্যৱহাৰ কৰিব কেনেকুৱা ধৰণৰ শিক্ষা সঁজুলি ব্যৱহাৰ কৰিব কেনেকুৱা ধৰণৰ পাঠ্যক্ৰম লাগিব সেইখিনি জনাত মনোবিজ্ঞানেহে সহায় কৰে